হেলমেট পিন্ধিলে চুলি বেয়া হৈছে দুদিনমান আগত কি ধুনীয়া চুলি আছিলো এতিয়া হেলমেট পিন্ধি চুলিৰ পৰা একদম অৱস্থা বেয়া হৈ গৈছে আৰু নমস্কাৰ সকলোকে স্বাগতম নতুন এটা ভিডিঅ' লয় আজি টাইটেলত থল চাই গম পাইছোঁ ভিডিঅ'টো কি টপিকত হ'ব যায় আছে আপোনাক ভাবিছোঁ মই বিয়াৰ এতিয়া বিয়াৰ ছিজন ষ্টাৰ্ট হৈ গৈছে ন অক্টোবৰ নৱেম্বৰ ডিচেম্বৰ বেক টু বেক ভিডিঅ' দিয়াৰ চেষ্টা কৰিম একদিন দুদিন পিছে পিছে হ'লেও ভিডিঅ' দিম যাতে আমাৰ কামবোৰ কেনেকৈ কৰোঁ কি নকৰোঁ ত' যোনটো কলৰ এটা যোনটো ইউটিউব চেনেল তাতে আপুনি গোটেইখিনি ডিটেইলছত গম পাব ত' আজি ত' আজি গৈ আছোঁ ৰঙিয়া ৰঙিয়াত এটা কাম আপোনাৰ আহিছে আপোনাৰ জানুৱাৰীত য়েছ ত' তাৰে কাৰণে কথা পাতিব যাওঁ জেগাটো চাব যাওঁ মানে পেণ্ডেল হ'লে আপুনি জেগাটো চাব যাবই লাগিব খানা হ'লে বাৰু আপুনি এটলিষ্ট মোবাইলতে মেনু চেনু চাই আপুনি ৰেটটো কৰি দিব পাৰে কিন্তু যেতিয়া পেণ্ডেলৰ কাম থাকে ডেক'ৰেচনৰ কাম থাকে আপুনি জেগাটো ভিজিট কৰিবই লাগিব বোলো ৰঙিয়া যাওঁ তাৰপিছত আপোনাৰ কি আছে কি নাই গোটেইখিনি সাৰাংশ মূলভাৱ গোটেইখিনি বুজাই ক'ম আজি মই ৰঙিয়া গৈ আছোঁ ৰায়েচৰ লগত ৰাইচ কি খবৰ বহুত দিন নম্বৰত এতিয়া অকল আপোনালোকে চাইড চাইড চাই আছে নৱেম্বৰৰ পৰা বিয়া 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 চাব

মানে ৰঙিয়া আহিলে ইয়াতেই চাহ খোৱা যায় যেতিয়াই ৰঙিয়া আহিছোঁ ইয়াতেই মানে চাহ খাওঁ মই ভাল জেগা ধুনীয়া চাহ পায় জেগাটো একচুৱেলি মই লোকেশ্যনটো নাজানো ইফালে জাষ্ট তামুলপুৰ যায় ইফালে ৰঙিয়া হাইৱে ওলাই ইফালে ৰঙিয়া ষ্টেচন যায় এয়া চাহৰ দোকান ধুনীয়া চাহ পায় দহ টকালৈ মানে ৰঙিয়া আহিলে মই চাহ ইয়াতে খাওঁ বেগাটোত যাওঁ দেখাওঁ অল ৰাইট ফাইনেলি লোকেশ্যনটো আহি পালোঁ এইটো হৈছে ৰঙিয়া ৰেলৱে কমিউনিটি হল না পেটেলা য়েছ ৰঙিয়াৰ কম ৰঙিয়া ৰেলৱে কমিউনিটি হল ইয়াতে হ'ব আপোনাৰ বহাগ জেগাখিনি মানে ষ্টেজ মণ্ডাপ ৰিচেপশ্যন এৰিয়া এইটো আৰু ডাইনিং এৰিয়া এইটোৰ ভিতৰত বেছি গেষ্ট নহয় ইয়াতে অলমষ্ট ছেভেন হাণ্ড্ৰেড গেষ্টৰ মানে কাম আমি ইয়াতে পেণ্ডেলটো দিছোঁ মানে ডেক'ৰেচনৰ পেণ্ডেলৰ কাম ইয়াতে কৰিম খানা তেওঁলোকৰ ঘৰৰ মানুহে মেনেজ কৰিছে গোটেইখিনি তো আমি পেণ্ডেল আৰু ডেক'ৰেশ্যনৰ কাম কৰিম লাইটিং চাইটিং গোটেই পাৰ্টটো চাই দিম মানে খানাটো হৈছিল বাট আমাৰ লেট হৈ গ'ল আমাৰ ছেই ডেটত বেলেগত খানা অলৰেডি কাম আছে ত' সেইকাৰণে আমি কৈছোঁ আপোনালোকে চাই লওক আমাৰ আমি পেণ্ডেলো দিব পাৰিম তো ইয়াতে ডাইনিং এৰিয়াটো হ'ব এইটো ট'টেল স্কুৱে আপোনাৰ সাত হাজাৰ স্কোৱাৰ ফিট আছে সাতশ মানুহৰ কাৰণে সাত হাজাৰ স্কুৱাৰ ফিট নালাগে আৰু যিমান ডাঙৰ এৰিয়া ল'ব আপোনাৰ সিমানেই বাজেটটো বাঢ়ি যাব তো এটা থাকে আপোনাৰ সাতশ মানুহৰ কাৰণে চাৰি হাজাৰ তিনি হাজাৰ স্কুৱাৰ ফিটৰ জেগাত আপুনি কাম কৰিলে আপোনাৰ ধুনীয়াকৈ হৈ যাব মানে চাওক পাঁচ যদি আপোনাৰ ডেৰ দুই হাজাৰ হ'লে তেতিয়া পাঁচ ছয় হাজাৰ স্কুৱাৰ ফিট ল'ব লাগে মানে যদিও এৰে ভাবক ফিফটি পাৰ্চেণ্টেই কাম কৰিম বাকীখিনি আমি কভাৰ কৰি দিম এনেকৈ পেচেজ বনাই দিম মানে গোটেই মডেলটো আপোনাক বুজাই দিম মই এতিয়া কেনেকৈ কি কাম কৰা যাব তো এই জেগাটোৰ ডেক'ৰেশ্যন যোনদিনা হৈ যাব সেইদিনা মই আপোনাক জনাই দিম জেগাটো লিখি দিম আৰু ক'ত আমি কেনেকৈ কি কৰিছিলোঁ গোটেইখিনি জনাই দিম আপুনি গম পাব যে বিফৰ আৰু আফটাৰ গোটেইখিনি গম পাই যাব অঁ লাই ত' আমি পেণ্ডেল ডেক'ৰেশ্যন এইখিনি কাম কৰোঁ আপোনাৰ পাৰ স্কুৱাৰ ফিটত আৰু খানাৰ কাম কৰোঁ পাৰ প্লেট ৱাইজ মেকিং কাম কৰা যায় বহুত ৰেয়াৰলিহে কৰা যায় যদি অলপ বেছি গেষ্ট আছে দুই হাজাৰ এক হেজাৰ তেতিয়া মেকিং কাম কৰা যায় বাট মষ্ট অফ দ্য কাম আমি প্লেটতে কৰোঁ আৰু যদি আপুনি প্লেটত নাভাবিব যে প্লেটত কাম কৰি প্লেটত কাম দিলে আপোনাৰ লছ হ'ব আপোনাৰ লছ কেতিয়াও নহয় প্লেটত কাম দিলে আৰু স্কুৱাৰ ফিটত কাম দিলে কেতিয়াও লছ নহয় কাৰণ আপুনি প্লেটত ডাইৰেক্টলি গোটা এমাউণ্টো দেখা পায় যে আঢ়ৈ লাখ তিনি লাখ পাঁচ লাখ কিন্তু যেতিয়া আপুনি নিজে খৰচ কৰিব গৈ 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 লাষ্টত গৈ সেইটোৱে হৈ যাব আমাৰ তাতে পইচাটো ৰাহি কিয় হয় বিকজ আমাৰ কাউণ্টাৰবোৰ নিজৰ থাকে বাচন বৰ্তন আমাৰ নিজৰ থাকে তাৰ আৰু কিছুমান বস্তু আমাৰ মানে ইনহাউচ থাকে আমি ক'ৰ পৰা বস্তু ল'ব লাগে ক'ৰ পৰা ল'ব নালাগে গোটেই বস্তুখিনি আমি জানো সেইকাৰণে আমাৰ বস্তুটো ৰাহি হয় আৰু আপুনি সেই বস্তুটো নাজানে তো ডেটছ আপোনাৰ পইচাটো যায় ডিফাৰেঞ্চ সেইটোৱে তো আমাৰ সেই জনা কাৰণে আমাৰ দুই এক পইচা বাচে যোনটো আমি আমাৰ লাভ বুলি ধৰিব পাৰে বাট ইমান এটা ডিফাৰেঞ্চ নাহে যে প্লেট আৰু মেকিঙৰ মাজত জাষ্ট পইচাটো আপুনি অলপ একেলগে দেখা পায় বুলি আপোনাৰ অলপ লাগে মাইণ্ডত যে প্লেট চিষ্টেম কাম দিলে আমাৰ লছ হয় কিন্তু প্লেট চিষ্টেম কাম দিলে আপোনাৰ কি লাভ হয় আপুনি বিনা হেডেকত থাকিব ছাপ'জ আপুনি হোটেলত কাম দিছে হোটেলত কাম দিছে আপুনি বিনা হেডেকটো জানে তো সেই বস্তুটোৱে আপুনি ইয়াতে প্লেট বা পাৰ স্কুৱাৰ ফিট বা পেকেজবোৰ ল'লে আপোনাৰ সুবিধা হয় আপুনি একো টেনচন ল'ব নালাগে জাষ্ট দৰাই কইনা আনিলে হ'ল কইনাই দৰাই কইনা আনিলে হ'ল আৰু কইনাই দৰা আনিলে হ'ল বাকী গোটেইখিনি আমি চাই দিওঁ অঁ লয় তো ইয়াৰে গোটেইখিনি কাম চাম কৰোঁ হিচাপ চিচাব কৰি লওঁ গোটেইখিনি তাৰপিছত যাম হাজো হাজোত ঘৰত কাম আছে তেনেকৈ যি প্ৰগ্ৰেম হৈ থাকে আপোনাক গৈ থাকিম আজি ইমান তিনিটা ভিজিট আছে এইটো ফাৰ্ষ্ট ভিজিট ছেকেণ্ড ভিজিট যাব লাগিব গুৱাহাটী ছান চিটি আৰু থাৰ্ড ভিজিট যাব লাগিব কাহিনীপাৰা তো তাতেও আপোনাৰ নৱেম্বৰত প্ৰগ্ৰেম এটা আছে ত' ভিজিটিং যেতিয়া থাকে ন ভিজিট এদিনত তিনি চাৰিটা ৰাখি দিব কাৰণ আজিও গান্ধী গান্ধী জয়ন্তী গান্ধী জয়ন্তী চবৰে বন্ধ থাকে তো বন্ধত ভিজিট কৰিব বহুত ভাল সময় পায় কথা পাতিব পাৰি ভালকে ডিসন করবতো ফাইনেলি আমি পালো গণেশগু এই ভবন ইয়াতে আমার পঁচিশ নভেম্বর প্রোগ্রাম এটা পারে মানে এটা কথা পাতিম ডিল তো ফাইনেল হলে ওয়েল এন্ড গুড ডেক'ৰেশ্যন এটা খানাৰ কাম নাই অনলি ডেক'ৰেশ্যন আছে ষ্টেজ গেট চেল্ফি মণ্ডপ এইবোৰৰ কাম থাকিব এইটো হৈছে দৰা এইটো হৈছে কইনা ঘৰ আৰু দৰা ঘৰটো আপোনাৰ কাইলীপাৰাছ চাওঁ কি হয় কি নাই ডিলটো ভালকৈ দিওঁ মানে ব'ৰ্ড ছাইডে আমাক কথা পাতিছে যদি ভাল হয় ডেফিনেটলি আমি ভাল ডিল দিম মানে আমাৰ বাজেটটো ভাল বাজেট দিম যাতে তেওঁলোকেও মিলে আমাৰো মিলে জাষ্ট কিন্তু কামটো ভাল হয় এইটো গেৰাণ্টি দিছোঁ কামটো ভালকৈ হয় বাজেটটো বাজেটটোৰ পিছত ফাৰ্ষ্ট কথা কাম কাম ভাল হ'লে বাজেট আপুনি এনেও দিব আমি কিছুমান যাত খাওঁ পইচাটো দিওঁ যদি আমাক খাই ভাল লাগে ন য়েছ বৰচিট ভাল লাগে সেই ফিলিংছটো হ'ল আমাৰ পইচাটো দিছোঁ দেন কামটো মানে ভাল হ'ব কাম ভাল হ'ব টেনশ্যন ল'ব নালাগে আপোনালোকৰ কিবা লাগিলে কণ্টেক্ট কৰি ল'লোঁ ৱেইটনেছ দি এতিয়া এই দিনটো ক'লে এতিয়া ইউটিউব চেনেলটোত আপোনাৰ এতিয়া বেক টু বেক বিয়াৰ ব্লগে দেখা পাব বিয়াত আমি কেনেকৈ কাম কৰোঁ কি নকৰোঁ কেনেকৈ আমাক বুক কৰিব পাৰে আমাৰ কামৰ প্ৰচিডিউৰ কি গোটেইখিনি জনাম আৰু বেক টু বেক এদিন পিছে পিছে আপুনি ব্লগ পাই থাকিব আৰু চেষ্টা কৰিম দেই কামৰ মাজত কেতিয়াবা পাহ এনাৰ্জি চেনেল নহ'ব পাৰে বাট চেষ্টা থাকিব আৰু